বন্ধু, বহু মানুহ হেৰাই যায়, কেৱল কেৱল স্মৃতিৰ মানসপথত থাকি যায় সুবাস। এই যে শৈশৱত অ আ ক খ শিকা, সৰু হাতৰ ডাঙৰ হাতৰ ABCD লিখা, সেই দিনবোৰৰ পৰাইতো আৰম্ভণি, মানুহে মানুহক লগ পোৱাৰ আৰম্ভণি, বন্ধুৱে বন্ধুক বন্ধু বুলি ভবাৰ আৰম্ভণি। বন্ধু, জীৱনত লগ পোৱা প্ৰতিজন মানুহেইতো বন্ধু নহয়, স্মৃতিৰ মানসপথত কিছুমান চেহেৰাই খলকনি তুলি থৈ যায়। কথাবোৰ কোৱা নহয়, মাতবোৰ শুনা নহয়, চকা মকাকৈ মনৰ কোঠাত থাকি যায় ছবি একোখনে। সি জানো ক'ত থাকে আজিকালি? সুধো বুলিও সোধা নহয় তাৰ খবৰ, কৰোঁ বুলিও কৰা নহয় এটা ফোন। এই যে 24 ঘণ্টাই লৈ ফুৰা মোবাইল ফোনটো, 3টা টিপা মাৰিলেই শুনিব পৰা তাইৰ কণ্ঠস্বৰটো শুনা নাযায়। আচলতে কিছুমান নম্বৰ কেতিয়াও ডায়েল কৰা নহয়, মনৰ কথাত সজীৱ হৈ থকাৰ দৰেই মোবাইল ফোনতো কেৱল নম্বৰ কৰি ছেভ কৰি থোৱা হয় মানুহবোৰক। মানুহবোৰো কামত নহা একো একোটা নম্বৰ হৈ পৰে মাত্ৰ। নম্বৰবোৰ কেৱল আৰু কেৱল KBMB খৰচ কৰা কেইটামান সংখ্যাৰ সমষ্টি হৈ ৰয়। বহু মানুহ হেৰাই যায়। জীৱনত কোনোকালেই দুনাই লগ পোৱা নাযায় কিছুমান মানুহক। ভালপোৱা, ভাল লগা, দুখ সুখৰ সকলো কথাই শ্বেয়াৰ কৰা মানুহবোৰো এই পৃথিৱীত লাহে লাহে নোহোৱা হৈ যায়। লগ নোপোৱাকৈয়ে বহুতেই পৃথিৱীৰ পৰাও আঁতৰি যায়। একো এটা খবৰ নিদিয়াকৈয়ে বহু মানুহ হেৰাই যায়। বন্ধু, বন্ধুৰ পৰা দূৰৰ এখন পৃথিৱীত জীয়াই থাকে বন্ধুবোৰ। বন্ধু হোষ্টেলত যাক এদিন লগ নাপালেই নহয়, বন্ধু চিনেমা হলত যাক লগ নিদিলেই নহয় চিনেমা চোৱা, খেলপথাৰত যাক নহ'লেই খেল হৈ ৰয় আধৰুৱা, যাক লগ পালেই প্ৰেমৰ কথাবোৰ কওঁ কওঁ লাগি যায়, যাক লগ পালেই বাজি উঠে প্ৰথম প্ৰেমৰ গান, যাক লগ পালেই ৰিৰিকৈ বাজি উঠে দুখৰ হুমুনিয়াহৰ টান, সিওতো এদিন হেৰাই যায়। বন্ধু, পঢ়ি থকা দিনবোৰত বিশ্ববিদ্যালয়, কলেজ, হোষ্টেলত যাৰ আগভাগ নহ'লেই নহয়, যিসকল নাথাকিলে জালুকবাৰীৰ মাৰ্কেটৰ সন্ধিয়াবোৰো উদাস হৈ ৰয়, সেই মানুহবোৰোতো এদিন এদিনকৈ হেৰাই যায়। জীয়াই থকাৰ ব্যস্ততাত হেৰাই যায় তেওঁলোক। বন্ধু, ক'লৈ আহিছো, ক'লৈ গৈ আছো আমি? নভবাকৈয়ে দেখোন প্ৰিয় মানুহবোৰৰ সংযোগ হেৰাই যায়, লাহে লাহে নোহোৱা হৈ যায় মানুহবোৰ, তথাপিও জীয়াই থাকোঁ আমি। ভাল লগা ক্ষণবোৰ মনত ৰাখি তথাপিও স্মৃতিৰ গহ্বৰত খামোচ মাৰি ধৰি ৰাখো বন্ধুক লগ পোৱা কথাবোৰ পুৰণি। বন্ধু, বহু মানুহ হেৰাই যায়। যন্ত্ৰৱত পৃথিৱীৰ পাকচক্ৰত সাংসাৰিক জীৱনৰ ব্যস্ততাত বন্ধুৰ বাবে সময় হেৰাই যায়। বন্ধু, বহু মানুহেই হেৰাই যায়। থাকি যায় কেৱল ক্ষণিকৰ সুখানুভূতিবোৰ। বন্ধু, আজি আকৌ মনত পেলাইছো দে তোক, বন্ধু জীৱনত কোনোদিনেই লগ নাপাব পাৰো তোক, মই জানো বন্ধু। পত্নী, স্বামী, সন্তান, পিতৃ মাতৃৰ সৈতে কটোৱা সময়ৰ আনুপাতিক ব্যস্ততাটো কেতিয়াবা হুৰুংকৈ মনলৈ আহি যায় তোৰ, মই কেনে আছো? বন্ধু, কি জানো কৰি আছ তই? জানো বন্ধু, তই বুলি কৈছিলো নে তুমি, কথাবোৰ পাহৰি যাওঁ আজিকালি। জীৱনৰ ভাতিবেলাওচোন এতিয়াই হোৱা নাই, কাষতচোন কোনোৱে নাই। বন্ধু, বহু মানুহ হেৰাই যায়। বন্ধু, লগ পাম দিয়া এদিন, ক'ৰবাত বহি কথা পাতিম, চাহ কফিত চুমুক দিম, হেঁপাহ পলুৱাই উপভোগ কৰিম এটা হেঙুলীয়া আবেলি। লগ পাম বন্ধু, লগ পাম। এই যে লগ পোৱাৰ আশাইটো আমাক মনত পেলাই দিয়ে বহুদিনেই হ'ল লগ নোপোৱা। বন্ধু, জানো জানো খুব বিজি মানুহ তই, জানো জানো ভাই বহু মানুহ হেৰাই যায়। কবিচোন এদিন এই যে মই নামৰ পাগল প্ৰেমিক কবি, আৰু কি কি কৈছিলি,
বৰকৈ মনত পেলাই নাথাকিবি, লগ পাই যাম দে এদিন, হোষ্টেলত দিয়াৰ দৰে টিকাত লাদ দিম। এনেকৈতো আৰু হেৰাই যাব দিব নোৱাৰি তোক বন্ধু। বন্ধু বহু মানুহ সঁচাই হেৰাই যায়। তই আকৌ মাজে মাজে খবৰ লৈ থাকিবি, নম্বৰ মানে ছেভ কৰি থোৱা মোবাইলৰ যান্ত্ৰিক নম্বৰ হৈ যাবলৈ নিদিবি। আহিবি দোস্ত, আহিবি, কথা পাতিম দে এবাৰ বুকু ভৰি। ব্যস্ত হৈ গলি বুলিয়ে নহাকৈ নাথাকিবি, হেৰাই যাব নিদিবি। আহিবি দোস্ত, আহিবি।